Hello my dear student, welcome to my YouTube channel IIC Tuition Point. তো আজি আমি আলোচনা কৰিম আনন্দৰাম বৰুৱা একাডেমী পঞ্চম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীৰ বাবে নতুন কৰি আৰু ইয়াৰে পৰা এক্সাৰসাইজ 11A অনুশীলনী 11ৰ এ আজি আমি আলোচনা কৰিম। তো চোৱা 11ৰ এ দিয়া আছে তলত ত্ৰিভুজৰ বাহুৰ মাপ দিয়া আছে। ইয়াত চোৱা কেইটামান বাহুৰ মাপ দিয়া আছে কাৰ ত্ৰিভুজৰ আৰু ত্ৰিভুজবোৰৰ পৰিসীমা উলিওৱা। তো আমি আগৰ ক্লাছত পৰিসীমা সম্পৰ্কে অলৰেডি আলোচনা কৰিছো। তো 1 নম্বৰ কোৱেশ্চন চাও, যেটো 1 আছে তো চোৱা 7 cm সেন্টিমিটার এটা দিয়া আছে, 9 সেন্টিমিটার আৰু এটা দিয়া আছে 11 সেন্টিমিটার। এবাৰ এটা একটা ত্রিভুজৰ প্ৰত্যেকটো বাহুৰ মাপ। এটা চোৱা আমাৰ এটা ত্রিভুজ আমি ইয়াত ড্ৰ কৰি লৈছো। এটা ইয়াৰে সাপোজ এই বাহুটো 7 সেন্টিমিটার আছে আৰু এটো 11 সেন্টিমিটার আছে আৰু সাপোজ এটো 9 সেন্টিমিটার আছে। তেনেহলে প্ৰথম আমি কি কৰিম, ইয়াত তিনিটা শীৰ্ষবিন্দু আছে আমাৰ 1 2 3 আৰু ইয়াৰ নামও আছে। এবাৰ চোৱা ইয়াত তিনিটা বাহু আছে নহয় জানো, AB অৰ্থাৎ AB equal 9 সেন্টিমিটার, BC equal 7 centimeter and CA equal 11 centimeter. এবার প্রশ্ন হল পরিসীমা মানে কি? পরিসীমা মানে তুমি যদি এই তিনিটা বাহু আমি যোৱা ক্লাছত আলোচনা কৰিছিলো, এইটো ধৰা AB বাহু আৰু AB ৰ পৰা এইটো ধৰা BC বাহু আৰু এইটো ধৰা আমাৰ ইয়াৰ পৰা ইয়াকলৈকে CA বাহু। তেনেহলে এইটো বাহু আমার AB বাহুটো কিমান আছিল 9, এটো আছিল 7 আৰু এটো 11 অৰ্থাৎ ইয়াৰ মুঠ যিমানখিনি লম্বা হ'ব ই গটেকেটা সেন্টিমিটাৰত আছে, ইয়াতো সেন্টিমিটাৰত আছে নহয় জানো। এটা চোৱা 11 + 9 = 20 + 7 অৰ্থাৎ টোটাল 27 সেন্টিমিটার আছে আৰু এইটোৱে হৈছে ইয়াৰ পৰিসীমা। এতেকে ত্ৰিভুজৰ পৰিসীমা মানে কি? সমাধান ত্ৰিভুজৰ পৰিসীমা সমান তিনিটা বাহুৰ সমষ্টি, তিনিটা বাহুৰ সমষ্টি, তিনিটা বাহুৰ সমষ্টি অৰ্থাৎ ইয়াত তিনিটা বাহু কি আছে, এটা বাহু আছে 7 সেন্টিমিটার প্লাস 9 সেন্টিমিটার and 11 সেন্টিমিটার। এবাৰ চোৱা 7 + 9 + 11 নহয় জানো, আৰু ইয়াত সেন্টিমিটার তুমি বাহিৰত ওলাই ল, এই গটেকেটা যোগ কৰি দিবা কিমান হ'ব, আমি অলৰেডি যোগ কৰিছো 27 সেন্টিমিটার। এতেকে এই 1 নম্বৰ যেটো কোৱেশ্চন দিয়া আছে এটোৰ উত্তৰ হ'ব 27 সেন্টিমিটার আৰু এটো তুমি এনেকে সমাধান বুলি লিখি এনেকে তুমি অংকটো সমাধান কৰিবা আৰু ইয়াৰ হৈছে ইয়াৰ ভিতৰত। তো ঠিক তেনেকে 2 নম্বৰটো দিয়া আছে চোৱা 1/2 দিয়া আছে 8.5 সেন্টিমিটার, 8.5 সেন্টিমিটার একটা বাহু দিয়া আছে, এটা দিয়া আছে 6 সেন্টিমিটার, একটা দিয়া আছে 4.6 সেন্টিমিটার। তো তুমি এই তিনিটা যোগ কৰিব লাগিব অৰ্থাৎ সমাধান। সো আমি জানো তিনিটা ত্রিভুজৰ পৰিসীমা সমান ত্রিভুজৰ তিনিটা বাহুৰ সমষ্টি। আৰু এই তিনিটা বাহু কি দিয়া আছে, এটা দিয়া আছে 8.5 + 6 + 4.6 আৰু সেন্টিমিটার। এটাকে তুমি গটেকেটা যোগ কৰি দিয়া। সো 8.5 and 6.0 একই নাই মানে ইয়াত আছে 4.6, তুমি যোগ কৰি দিয়া 6 + 5 = 11 1 10 18 19 এক গৰি ভাগে দশমিক আছে অৰ্থাৎ 19.1 সেন্টিমিটার। অর্থাৎ আমার 2 নম্বৰত যিকেটা মাপ দিয়া আছে সেই মাপ অনুসৰি আমাৰ ত্ৰিভুজটোৰ পৰিসীমা হ'ব 19.1 সেন্টিমিটার। ঠিক তেনেকে 3 নম্বৰটো চোৱা দিয়া আছে আমাৰ নাম্বার 3 11.5 সেন্টিমিটার, এটা দিয়া আছে 10.5 সেন্টিমিটার আৰু এটা দিয়া আছে 11.5 সেন্টিমিটার। এটাকে ইয়াৰ পৰিসীমা উলিয়াব লাগে অৰ্থাৎ তিনিটা বাহু আছে। আমি সমাধানত কেনেকে লিখিম, সমাধান দিয়া আছে বাহু তিনিটাৰ মাপ ক্ৰমে এই দিয়া আছে।
সেন্টিমিটার। এটাকে ত্রিভুজৰ পৰিসীমা সমান কি হ'ব? ত্রিভুজৰ পৰিসীমা মানে ত্রিভুজৰ তিনিটা বাহুৰ যোগফলৰ সমষ্টি। এটা বাহু তিনিটা কি দিয়া আছিল আমাৰ 11.5 সেন্টিমিটার। যোগ কৰিব লাগিব দ্বিতীয় বাহু অৰ্থাৎ 10.5 সেন্টিমিটার আৰু যোগ কৰিব লাগিব 11.5 সেন্টিমিটার, নহয় জানো? এবাৰ তুমি সংখ্যা কেইটা একলগে লিখা 11.5 প্লাস 10.5 প্লাস 11.5 আৰু ইয়াত ব্ৰেকেট দি তুমি সেন্টিমিটার এককটো বাহিৰত লিখি দিবা। নেক্সট তুমি কি কৰিবা? এই গোটেইকেইটা যোগ কৰিবা অৰ্থাৎ কি আছে 11.5 আছে, 10.5 আছে এন্ড 11.5 আছে। তো ইয়াত কি হ'ব? 3 5 গুণ 15 5 অর্থাৎ তিনিটা 5 যোগ কৰিলে ইয়াত 5 হ'ব, 1 ইয়াত ৰৈ যাব। তো ইয়াত হ'ব 1 0 1 আৰু 1 অর্থাৎ 3 আৰু ইয়াত হৈ যাব 3 অর্থাৎ 33.5 সেন্টিমিটার। তো এই হৈছিল আমাৰ একক 3 নম্বৰৰ সমাধান। নেক্সট 4 নম্বৰত দিয়া আছে, ঠিক তুমি এনেকে লিখিবা, এটো লিখা হল চাগে তোমাৰ। এবাৰ চোৱা তুমি 4 নম্বৰটো আমি ইয়াত ডাইৰেক্ট মানটো ইয়াত বহাই দিছো। নাম্বার 4 এটা দিয়া আছে 12 সেন্টিমিটার, এটা দিয়া আছে 12 সেন্টিমিটার আৰু এটা দিয়া আছে 12 সেন্টিমিটার। তেনেহলে দিয়া আছে বাহু তিনিটাৰ মাপ ক্ৰমে তুমি ইয়াত লিখি লোৱা 12 আৰু 12 আৰু দিয়া আছে 12 সেন্টিমিটার। এটা ত্রিভুজৰ পৰিসীমা আমি যি পাইছো তাতে। তো আমি ইয়াত লিখিম 12, আমি ইয়াতে কি লিখিম কোৱাচোন? 12 আৰু ইয়াতে কিমান লিখিম? 12। এবারে গোটেইকেইটা আমি ক্লিন কৰি দিম এন্ড লিখিম 12 প্লাস 12 প্লাস 12 ইকুয়াল টু কিমান হ'ব? 3 4 6 and 3 36। এবাৰ চোৱা ইয়াত যেহেতু তিনিটা বাহুৰ মাপ একেই আছে, তাৰ মানে ই এনেকুৱা এটা ত্রিভুজ যাৰ নেকি এই বাহুটো যদি 12 হয়, এই বাহুটো 12 হ'ব আৰু এই বাহুটো 12 সেন্টিমিটার কে হ'ব। এবাৰ প্ৰশ্ন হল, যদি কোনো ত্রিভুজৰ তিনিটা বাহু পৰস্পৰ এটা বাহু আনটো বাহুৰ সমান হয়, তেনেহলে হেতু সমবাহু ত্রিভুজ বুলি কোৱা হয়। আৰু এটো তুমি এনেকে কৰিব পাৰিবা, কিন্তু সমবাহু ত্রিভুজৰ ক্ষেত্ৰত সমবাহু ত্রিভুজৰ পৰিসীমা ইকুৱেল কিমান হ'ব? বাহু তুমি এনেকে লিখিবা, ইয়াৰ সূত্ৰটো 3, অর্থাৎ এটা ত্রিভুজত কেইটা বাহু থাকে? তিনিটা বাহু থাকে। 3 পূৰণ এটা বাহু, যিকোনো এটা বাহু তুমি ইয়াত পূৰণ কৰিলে হ'ব। এতিয়া চোৱা ইয়াতো 12 12 12 গোটেইকেইটা একে ভ্যালু আছে, গতিকে তুমি 3 * 12 যিকোনো একটা বাহু, সাপোজ কোনোবাই এইটো কোনোবাই যোনে যেটো নললো ইয়াত কিন্তু 12 হ'ব, নহয় জানো? তো আলটিমেটলি 3 * 12 = 36 সেন্টিমিটার। তো তুমি এটুক এনেকেও কৰিব পাৰিবা। এইটো সূত্ৰ কেৱল সমবাহু ত্রিভুজৰ ক্ষেত্ৰতহে তুমি ব্যৱহাৰ কৰিব পাৰিবা। বিষম বাহু নহয় আৰু সমদ্বিবাহু নহব। কেৱল ইয়াত সমবাহু, যিবিলাক ত্রিভুজৰ তিনিটা বাহু পৰস্পৰ সমান থাকিব, তেনেবোৰ ত্রিভুজৰ ক্ষেত্ৰত you can apply this method, otherwise you cannot apply this method। তো এই আছিল আমাৰ একৰ 4 নম্বৰ লৈকে। এবাৰ 2 নম্বৰত কি কৈছে যে তলত সমবাহু ত্রিভুজৰ এটা বাহুৰ মাপ দিয়া আছে। অলৰেডি কি ক'লো আমি? সমবাহু ত্রিভুজৰ পৰিসীমা। এতেকে সমবাহু ত্রিভুজৰ মাপ দিয়া আছে, ত্রিভুজবোৰৰ পৰিসীমা তুমি উলিয়াব লাগে। অৰ্থাৎ ইয়াত 1 নম্বৰত 9 সেন্টিমিটার দিয়া আছে, নো ডাউট 9 সেন্টিমিটার দিয়া আছে মানে কি এটা বাহু যদি 9 সেন্টিমিটার, তেনেহলে বাকি দুটা বাহু কিমান হ'ব? 9 সেন্টিমিটার হ'ব। 9 9 কে হ'ব, অৰ্থাৎ তিনিটা এক সমান হ'ব, যাৰ কাৰণে এটা এটা দিছে। এটাৰ মাপ যিমান আছে তিনিটাৰ মাপ এটাই আনটোৰ সমানকে আছে, নহয় জানো? তেতিয়াহলে সমবাহু ত্রিভুজৰ পৰিসীমা ইকুৱেল 3 * আৰ্মছ, অৰ্থাৎ 3 পূৰণ বাহু। বাহুৰ ঠাইত তুমি ইয়াৰে সাপোজ 9 আছে, ইয়াত 9 বহাই দিলে হ'ল। যিমান মান থাকিব এটা বাহুৰ মান বহাই দিলে, কাৰণটো কি? ইয়াত তিনিটা 12 আছে, নহয় জানো? আৰু একটা সমান আছে, আৰু তিনিটা যোগ কৰি 36 পাইছো, আৰু এই সূত্ৰ মতে আমি 36 পাইছো। গতিকে আই হোপ এইটো প্ৰসেস সহজ হ'ব, নহয় জানো? তো লেটস মুভ। আমি এবাৰ 2 নম্বৰৰ কেইটা সমাধান কৰিম। তো এবাৰ 2 নম্বৰ আমি ইয়াত সলিউশন কৰিম, আৰু 2 নম্বৰৰ দিয়া আছে যেহেতু, তো আমি ইয়াত এনেকে লিখিম 2 নম্বৰৰ সমাধান 1 নম্বৰটো কৰিম। তো চোৱা তোমাৰ কিতাপত দিয়া আছে কি বাহুৰ মাপ, দিয়া আছে
9 সেন্টিমিটার এতেকে সমবাহু ত্রিভুজৰ পৰিসীমা ইকুৱেল 3 ইনটু বাহু। এতিয়া চোৱা 3 ইনটু বাহু যদি হয় ইয়াত বাহুৰ মাপ কিমান দিয়া আছে 9 দিয়া আছে সো তুমি ইয়াত 3 ইনটু 9 সেন্টিমিটার বহাই দিব ইকুৱেল 3 ইনটু 9 ইকুৱেল 27 সেন্টিমিটার এটো হ'ব আমাৰ ইয়াৰ आंसर নেক্সট দিয়া আছে এই 2 নম্বৰত দিয়া আছে 8.5 তো তুমি 2 নম্বৰত আকৌ এনেকে লিখিবা সমাধান দিয়া আছে সমবাহু ত্ৰিভুজ এটাৰ মাপ কিমান দিয়া আছে এবাৰ তোমাৰ 8.5 সেন্টিমিটার এটাকে সমবাহু ত্রিভুজৰ পৰিসীমা 3 ইনটু বাহু ইয়াৰ ক্ষেত্ৰতে একেই হ'ব অৰ্থাৎ 3 ইনটু বাহু বাহু মানে কিমান দিয়া আছে 8.5 এটা আছে 8.5 and 3 পূৰণ কৰিলে কি হ'ব ইয়াত দশমিক আছে থাকক 3 5 গুণ 15 5 7 1 3 8 গুণ 24 আৰু 1 25 নহয় জানো এবাৰ চোৱা দশমিক এক কৰি ভাগে আছে তুমি ইয়াত দশমিক দি দিয়া অৰ্থাৎ 25.5 centimeter and this is the answer of this mathematics number 3 দিয়া আছে 14 centimeter so like that কি হ'ব তুমি 3 নম্বৰ ইয়াত লিখিবা লিখাৰ পিছত সমাধান দিয়া আছে তোমাক কি দিয়া আছে সমবাহু ত্ৰিভুজৰ বাহু এটাৰ মাপ যিকোনো এটা বাহুৰ মাপ দিয়া থাকিলেই হ'ব কাৰণ যেহেতু সমবাহু গতিকে তিনিটা বাহু এটা আনটোৰ সমান গতিকে 3 নম্বৰত দিয়া আছে আমাৰ 14 centimeter so 14 centimeter লিখিলা এটাকে সমবাহু ত্ৰিভুজৰ পৰিসীমা এটো আমাৰ সমবাহু ত্ৰিভুজৰ পৰিসীমা উলিওৱা মেইন ল তুমি এই মতে গোটেইটা ত্ৰিভুজৰ সমবাহু ত্ৰিভুজৰ পৰিসীমা উলিয়াব পাৰিবা এবাৰ 3 ইজ দা কমন কাৰণটো কি এটা ত্ৰিভুজৰ তিনিটাই বাহু থাকে আৰু প্ৰত্যেকটো বাহু যেহেতু আমাৰ ইয়াত 14 সেন্টিমিটার কে আছে অর্থাৎ 14 যা 3 2 and 4 42 তেনেহলে ইয়াত কি হৈ যাব 42 হৈ যাব অর্থাৎ 42 সেন্টিমিটার এটো আছিল আমাৰ 3 নম্বৰ নেক্সট 4 নম্বৰত দিয়া আছে 10.2 তো তুমি ইয়াত লিখিবা 4 নম্বৰ বুলি লিখিবা এনেকে লিখাৰ পিছত সমাধান লিখিবা দিয়া আছে সমবাহু ত্ৰিভুজ এটাৰ বাহুৰ মাপ তোমাক কিমান দিয়া আছে কোৱেশ্চনছত 10.2 so you can write 10.2 এটাকে সমবাহু ত্রিভুজৰ পৰিসীমা 3 ইনটু বাহু এতে বাহু মানে কিমান দিয়া আছে তোমাৰ 10.2 and 3 and 10.2 ইকুৱেল কিমান হ'ব ইয়াত দশমিক আছে চাবা so ইয়াত এনেকে লিখা 10.2 ইনটু 3 3 দুগুণে 6 শূন্য 3 1 গুণ 3 এক কৰি ভাগে দশমিক আছে দিয়া অৰ্থাৎ 30 পইণ্ট কিমান হ'ব 6 সেন্টিমিটার এই আছিল আজি আমাৰ 2 নম্বৰলৈকে সমাধান নেক্সট ক্লাছত আমি 3 4 সম্পৰ্কে আমি আলোচনা কৰিম থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দা ভিডিও